দাদা সাইমত খাবলে আহিবা আক সাইমত আছে রহি আছে চিকেন আছে গাউরি আছে বা বাইদ কি কি আছে লাগে সাই সাইমত আছে অ মাজুলি পা আমি আইছো মাজুলি পা অ বা কিতে আহিলে আমি কালি আহিলো কালি আহি পালে অ কালি আহি পালো ওকে আর কি কি গাউরি আরে গাউরি আছে চিকেন আছে অ এটো কি বনাইছে আমা কইছে গাউরি বনাইছে গাউরি বয়ল করিছে গাউরি বল অ হইছে কেনেগে গাউরি 100 টাকা 100 টাকা গাউরি সব 100 টাকা স্টিক সব 100 টাকা আর সাইমত হেই কেনে সাইমত 100 সাইমন 100 হাফ বটলৰ 100 হাফ লিটাৰৰ 100 টকা এ তিন দিন থাকিব 500 টকা পাব তমাম ইউনিক বস্তুটা দেখিলে কি সাইমন এনেকা দামত যে এটা ৰহি এটা চাই এটো সাইমন ন এটো সাইমন এটো ৰহি পুৰা দামত বা কেনেকুৱাকে সিস্টেম কেনেকুৱা কি হ'ব আৰু কি কি পাব তোমাৰ ইয়াত বয়ল গাহৰি খৈছা দিয়া হা হা ড্ৰাই ফ্ৰাই হা টুপুলা ভাত হা মুগালেটা হা গাহৰি খৈকা সব আৰু এটো সিস্টেমটো কিন্তু ভাল লাগিলা এটা গুটেইখন দোকান দেখিলে তোমাৰ ভিডিঅ' কবলৈ আহিলোঁ কেলে ইয়াত দেখিলে একদম দামত দি দিছা আৰু अवेलेबल माने अवेलेबल न केनो का की सिस्टमत पाबो किमान दाम बोतल 100 टका एतो बोतल न 100 टका 750 ml एके रोही रोही खाली एपा खाय लागे पुलिस धरले रिस्क का रिस्क तो निजो ठीक अस दिया बढ़िया आरो एया होगोल मुख्य मंच जत हबो विभिन्न धरनर सांस्कृतिक अनुष्ठान आरो आपन लगे म भाखन दि थका बले भाइबो माने कोलुके स्वायद फेस्टिवल स्वागतम जनाइसु 5 6 आरो 7 जानुवारी तारिखे आहिबो आरो इटिया बोलक बाकीखिनि वस्तु साउगै जनजातीय परम्परागत ओ खाद्य सम्भार बुली कले गाहुरी मांस मेन हो जाय आमार इयात सो यार माजते आसे गाहुरी दुखन कय दुकान गाहुरी दुकान नका फ्रेश मांस कथा देखु किन्तु आपन जे बॉयल मांस काटि आसे गाहुरी दुकान एतो बॉयल माने गेल आमी मानो दिसु नै আনি পিনে দিছে এটো কাটি দিব কাৰণ কাটি দিও কাটি দিয়ে ন কিমান মান গাহৰি বিকিলে তেলে গাহৰি এটা তিনটা বিকিলো তিনটা বিকিলে এক কুইণ্টেল এটা এটা 80 কেজি এটা 100 কেজি বঢ়িয়া আৰু আপোনালোকে চৰাইদ ফেষ্টিভেল আহিলে চুঙা চাউল খাব পাৰিব চুঙা চাউলৰ দাম বহুত বেছি নহয় বোলে 70 টকা মই সুধিলোঁ ভাইটি এইফালে গ'ল তো 70 টকাত চুঙা চাউল আৰু টোপোলা ভাত ইয়াততো কমন চবে জানে আৰু এইফালে আপোনালোকে দেখা পাইছে লেটা আছে আমি আছোঁ ফুড ষ্টল য'ত মানে ফুড কোৰ্ট য'ত আছে মানে ফুড কোৰ্ট বুলি ক'ব লাগিব বা জনজাতীয় পৰম্পৰাগত খাদ্য সম্ভাৰৰ ফলিত আছো চৰাইদেউ ফেষ্টিভেলত আৰু আপোনালোকক অকণমান ইয়াৰ লুকছ দেখাবলৈ আহিলোঁ আৰু মেইন হৈ গ'ল স্পাইৰেল পটেটো লাগিব স্পাইৰেল পটেটোৰ দোকান আছে ইয়াত আপোনালোকে আহিলে খাব পাৰিব আৰু এইফালৰ পৰা যদি আপুনি সোমাই যায় প্ৰথমবাৰ আপোনাৰ আৰম্ভ হ'ব এনেকৈ আপোনাৰ একদম পৰম্পৰাগত জনগোষ্ঠীয় খাদ্য সম্ভাৰ এইফালৰ পৰা আৰম্ভ হৈছে আৰু অগণন দোকান আছে অজস্ৰ দোকান আছে আহিব আপোনালোকে খাব আৰু ভিডিঅ'টো বন্ধুবৰ্গৰ মাজত এবাৰ শ্বেয়াৰ কৰিব কাৰণ কিয় যদি চৰাইদেউ ফেষ্টিভেলত কোনোবা আহিম বুলি ভাবিছে এয়া পৰম্পৰাগত খাদ্য সম্ভাৰৰ বুলিয়েই নহয় বা বেলেগ ফিল কৰিবলৈ বা এনজয় কৰিবলৈ আহিম বুলি ভাবিছে আহিব পাৰিব ধন্যবাদ থেংক ইউ